নমস্কার বন্ধুসকল, স্বাগতম জানাইছো আপোনালোকক এসকেজি ওয়াইটি নিউজ এটা নতুন ভিডিওলৈ। আৰু আজিও মই আপোনালোকলৈ এটা গুৰুত্বপূৰ্ণ খবৰ আহিছো, গতিকে ভিডিওটো শেষলৈকে চাই থাকিব। বন্ধুসকল, খবৰটো হৈছে জুবিন গাৰ্গৰ বিষয়ে। কালি জুবিন গাৰ্গৰ সংগীত অনুষ্ঠানত তেওঁ যথেষ্ট পৰিমাণে আৱেগিক হৈ পৰে। তেওঁ নিজৰ ভগ্নী জংকী বৰঠাকুৰক হৰি পেলাই মুগ্ধ হিয়া মোৰ গীতটি গাইছিল আৰু তাৰ মাজতে তেওঁ আৱেগিক হৈ পৰে, আৰু তাৰ কিছু দৃশ্যাংশ মই আপোনালোকক দেখুৱাই দিছোঁ। তাই মই লিখা মই কৰা এটা গানেৰে আজিৰ অনুষ্ঠান শেষ কৰিম। গতিকে দেখিলে আৰু সঁচা কথা ক'বলৈ গ'লে জুবিন গাৰ্গক এনেকুৱা অৱস্থাত দেখি কাৰোৱে ভাল নালাগে। আজি এই ভিডিঅ'টোত ইমানেই। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব, আৰু আমাৰ ইউটিউব চেনেল এছ কে জি ৱাইটি নিউজত যদি প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।